হেল্ল' বন্ধু বান্ধৱীসকল শুভ দুপৰীয়া সকলোকে আৰু মই আজি বনাবলৈ লৈছোঁ এয়া ছাগলী মাংস আলু কাটি থৈছোঁ আৰু লগতে মা মছলাখিনি ৰেডি কৰিছোঁ নহৰু আদা শুকান জলকীয়া ইলাচী ডালচিনি লং আৰু কেইটামান জাতি জালুক আছে আৰু তেজপাত এই আটাইখিনি বস্তু একদম মিক্সিত পিচি লওঁ লগতে চবখিনি তৈয়াৰ কৰি লওঁ কেৰাহীটো মই পাতি দিলোঁ আৰু তেলখিনি গৰম হোৱাৰ পিছত তেজপাত আৰু পিঁয়াজখিনি দিলোঁ এইখিনি অকণমান ভাজি ল'ম ছাগলী মাংসত বেছি পিঁয়াজ ভাজি নিদিওঁ অকণ ভাজিলেই হ'ল মাংসৰ লগত ভাজি হৈ যাব এতিয়া আপোনাৰ মাংসখিনি ভাজি দিলোঁ মছলা নিদিয়াকৈ অকণমান সময় ভাজি ল'ম মাংসখিনি এ মাংসখিনি এতিয়া মই মাংসৰ লগতে একেলগে আলুখিনিও দি দিম কাৰণ আলুখিনি আজি ভাজি লোৱা নাই যিহেতু ছাগলী মাংসৰ লগত আলু নাভাজিলেও হয় মাংস ভাজিতে ভাজিতে হৈ যাব আলুখিনিও সিজি যাব এতিয়া মই এড কৰিম ইয়াত নিমখ হালধি নিমখ নিজৰ সোৱাদ অনুযায়ী দিলোঁ এতিয়া দিম মই ইয়াত হালধি মছলা অকণ দেৰিকৈ দিম নিমখ হালধিখিনি দি মিহলাই এতিয়া মই অকণমান সময় ঢাকি দিম ঢাকি দিলোঁ এতিয়া মাংসখিনি ভাজি হ'লে আধা অকণ সিদ্ধ হৈ লৈছে এনেকৈ আলুৱে আৰু মাংসখিনিয়ে একো মছলা দিয়া নাই এনেকৈ ছটিয়াই লৈছোঁ অকণমান ভাজি লৈছোঁ এতিয়া মই ইয়াত পিচি থোৱা মছলাখিনি দিলোঁ এনেদৰে মিহলাই ভাজি লওঁ অকণমান ঢাকি দিওঁ মাংস ভাজি হৈ গ'ল ধুনীয়াকৈ মাংসখিনি এখন হাতেৰে মোবাইল ধৰি এখন হাতেৰে ভাজিলে খুব অসুবিধা হয় এতিয়া মই অকণমান গৰম পানী উতলাই থৈছিলোঁ গৰম পানীখিনি ইয়াত দিলোঁ এতিয়া উতলিবলৈ দিম অকণ এয়া মোৰ ছাগলী মাংস হৈ গ'ল চাওকচোন আপোনালোকে কেনেকুৱা হৈছে কমেণ্টত জনাব দেই আপোনালোকে কেনেকৈ বনায় তাকো জনাব এয়া মই বনোৱা কেনেকুৱা হৈছে আপোনালোকে সেয়াও জনাব এয়া মোৰ ছাগলী মাংস হৈ গ'ল আজিলৈ বাই বাই